পলাশৰ ফুল আকৌ ফুলিল। চৌপাশ পলাশ ফুলেৰে উপচি পৰিল। সৰগৰ পাৰিজাতহে যেন মৰতৰ পৰাশ। গাঁৱে ভূঞে কেৱল পলাশ আৰু পলাশ, যেন দেৱৰাজ ইন্দ্ৰৰ ইন্দ্ৰপুৰী। প্ৰিয়সীৰ হাতত হাত ধৰি পলাশৰ ফুল বুটলিছিলো লৰালিৰ সেই আবেলি। পলাশীও আমালৈকে চাই আহিছিল, কিন্তু বুজি নাপাইছিলো সেই হাঁহি আশীৰ্বাদৰ নে অভিশাপৰ। কাৰোবাৰ বেয়া নজৰে আহি আমাৰ গাত ফুৰিল নেকি? প্ৰিয়সীও সাঁতিৰিলে আৰু পলাশৰ ফুলবোৰো বুটলিবলৈ এৰিলো। ফুলবোৰ কিন্তু সৰিবলৈ নিদিলে। এতিয়া পলাশৰ ফুল দেখিলেই বুকুখন খামোচ মাৰি ধৰে। বুটলিবলৈ মন যায় লৰালিৰ সেই আবিলিৰ দৰে, প্ৰিয়সীৰ হাতত হাত ধৰি। কিন্তু তাই যে নাই কাষত, তাইৰ কোমল হাতত হাত ধৰি পলাশৰ ফুল বুটলিবলৈ। ৰঙা ৰঙা পলাশৰ ফুলবোৰ মোৰ বাবে এতিয়া অপৰ্যাপ্ত, মূল্যহীন। তথাপিও পলাশ ফুলাৰ বতৰত আকৌ বুটলিবলৈ মন যায়। প্ৰিয়সীৰ হাতত হাত ধৰি আকৌ প্ৰিয়সীলৈ মনত পৰে।